নমস্কাৰ, মই ভৃগু প্ৰসাদ শৰ্মা, পানিগাঁও উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ বিজ্ঞান শিক্ষক। বৰ্তমান সমগ্ৰ বিশ্বব্যাপী কৰোনাৰ আতংক, যাৰ বাবে স্কুল, কলেজ ইত্যাদি সকলোবিলাক বন্ধ আছে। আৰু এই বন্ধৰ সময়ছোৱাত ছাত্ৰ ছাত্ৰীসকলৰ দৈনিক যি পাঠদান বিদ্যালয়বিলাকত কৰা হয়, তাৰ পৰা ছাত্ৰ ছাত্ৰীসকল বিমুখ হৈছে। সেয়ে ভাবিলোঁ ছ'চিয়েল মিডিয়াৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলক দুটামান পাঠৰ বিষয়ে তেওঁলোকৰ কৈ যাওঁ। আৰু যিহেতু বিশেষকৈ দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ বিশেষ প্ৰভাৱ পৰিছে এই ক্ষেত্ৰত, আৰু দশম শ্ৰেণীৰ এটা চেপ্টাৰ 2 নম্বৰ চেপ্টাৰ এচিড ক্ষাৰকৰ লৱণৰ ওপৰত ছাত্ৰ ছাত্ৰীসকলক কিছু তথ্য দিব বিচাৰিছোঁ। এচিড ক্ষাৰক আৰু লৱণ। প্ৰথমতে চেপ্টাৰটোত আমি এচিড আৰু ক্ষাৰকৰ ভৌতিক গুণাগুণবিলাকৰ বিষয়ে জানিব লাগে। তেন্তে ভৌতিক গুণাগুণ বুলি ক'লে সকলোৱে জানে, যিবিলাক যেনে ধৰক ৰং কেনেকুৱা, আকাৰ কেনেকুৱা, সোৱাদ কেনেকুৱা, এইবিলাকেই হ'ল কোনো এটা বস্তু বা দ্ৰব্যৰ ভৌতিক গুণাগুণ। গতিকে এচিডৰ ভৌতিক গুণাগুণৰ বিষয়ে যদি আমি ক'বলৈ যাওঁ, তেন্তে সকলোৱে জানো এচিডৰ সোৱাদ টেঙা, আৰু এচিডে সদায় নীলা লিটমাছ ৰঙা কৰে। একেদৰে ক্ষাৰকৰ বিষয়লৈ যদি যাওঁ, ক্ষাৰকৰ সোৱাদ তিতা আৰু ক্ষাৰকে ৰঙা লিটমাছ নীলা কৰে। এতিয়া এইখিনিতে এটা বৰ খেলিমেলি লাগে, অৰ্থাৎ কোনে ৰঙা কৰে বা কোনে নীলা কৰে, এচিডে ৰঙা কৰে নে ক্ষাৰকে ৰঙা কৰে। গতিকে এই পাজলটো মই এটা সৰু বুদ্ধিৰ দ্বাৰা সমাধা কৰিব বিচাৰিছোঁ। আমি জানো যে ৰঙা ৰংটোক আমি খুব ডেঞ্জাৰ বুলি কওঁ, আৰু ঠিক তেনেকৈ ক্ষাৰকো ডেঞ্জাৰ, কিন্তু তাতোতকৈ আমি বেছি ডেঞ্জাৰ বুলি ক'লে সৰ্বসাধাৰণতে আমি এচিডক বুজোঁ। এচিড বুলি ক'লে যেন গাত লাগিলেই আমাক গোটেইখন ফালি চিৰাচিৰ কৰিব, বা আমি দুখ পাম, বা আমাৰ বিষৰ সৃষ্টি হ'ব, এনে এটা আমাৰ মনোভাৱ সৃষ্টি হয়। গতিকে আমি যদি এনেকৈ মনত ৰাখি লওঁ যে এচিডবিলাক ডেঞ্জাৰ আৰু ৰঙা ৰংটো ডেঞ্জাৰ, গতিকে সদায় এচিডে ৰঙা কৰিব, অৰ্থাৎ কাক ৰঙা কৰিব? নীলাক ৰঙা কৰিব, মানে নীলা লিটমাছক ৰঙা কৰিব। আৰু এচিডৰ এই কথাটো যদি আমাৰ মনলৈ আহে, তেন্তে তাক ওলোটাকৈ ক্ষাৰকৰ ক্ষেত্ৰত আমি লগাই ক'ব পাৰোঁ, অৰ্থাৎ ক্ষাৰকে ৰঙা লিটমাছ নীলা কৰিব। ভাবিছোঁ ছাত্ৰ ছাত্ৰীসকলক এই বুদ্ধিটোৰ দ্বাৰা তেওঁলোকৰ এই এচিডে আৰু ক্ষাৰকে কেনেকুৱা ধৰণৰ লিটমাছৰ পৰিৱৰ্তন কৰে, সেই প্ৰসংগটো বুজাত সহায় কৰিব বুলি ভাবিছোঁ। বাৰু, লগতে এতিয়া লিটমাছৰ কথা কৈছোঁ। সকলোৱে ভাবিব পাৰে এই লিটমাছনো কি? পৰীক্ষাগাৰত লিটমাছ কাগজ থাকে বা দ্ৰৱও থাকে। প্ৰকৃততে এই লিটমাছ প্ৰস্তুত কৰা হয় লাইকেন নামৰ জীৱৰ পৰা। আৰু লাইকেন হৈছে ভেঁকুৰ আৰু শেলাই সহযোগিতাৰ ফলত সৃষ্টি হোৱা এবিধ জীৱ। আৰু এই যি লাইকেন নামৰ যিবিধ জীৱ, ভেঁকুৰ আৰু শেলাইৰ সহযোগিতাৰ জীৱ, তাৰ পৰা এই লিটমাছ প্ৰস্তুত কৰা হয়। কিছুমান লাইকেনৰ প্ৰজাতি যদি চিনাকি হ'ব খুজিছে ছাত্ৰ ছাত্ৰীসকলক, তেন্তে ক'ব পাৰিম আমি তামোল গছত দেখা বিভিন্ন ধৰণৰ কিছুমান বগা বগা চামনি, এই চামনিবিলাকেই হৈছে লাইকেনৰ চামনি। এতিয়া আমি যে এচিড আৰু ক্ষাৰকৰ ভৌতিক ধৰ্মৰ ক্ষেত্ৰত লিটমাছৰ কথা ক'লোঁ, অৰ্থাৎ লিটমাছৰ সহায়ত আমি এচিড আৰু ক্ষাৰকৰ দ্ৰৱ চিনাকি কৰিব পাৰিছোঁ, অৰ্থাৎ কোনটো এচিড কোনটো ক্ষাৰক তাক জানিব পাৰিছোঁ। এই এচিড আৰু ক্ষাৰক দুয়োবিধ দেখাত একেই, খাইলাখ পানীৰ নিচিনা। গতিকে এচিড আৰু ক্ষাৰকৰ দ্ৰৱবিলাক চিনাক্ত কৰিবৰ কাৰণে কিছুমান সূচক ব্যৱহাৰ কৰা হয়, ইণ্ডিকেটৰ ইউজ কৰা হয়। এনে কিছুমান ইণ্ডিকেটৰ প্ৰাকৃতিকভাৱে প্ৰস্তুত কৰিব পাৰি, আৰু কিছুমান সাংশ্লেষিক অৰ্থাৎ কৃত্ৰিম প্ৰক্ৰিয়াৰ পৰীক্ষাগাৰত প্ৰস্তুত কৰিব পাৰি। এতিয়া এই প্ৰাকৃতিক বুলি ক'বলৈ গ'লে আমি যি লিটমাছৰ কথা কৈ আছিলোঁ, লিটমাছ এবিধ প্ৰাকৃতিক উৎস বা প্ৰাকৃতিক এচিড ক্ষাৰক সূচক। আৰু লিটমাছৰ নিচিনাকৈ হালধিও এবিধ এচিড ক্ষাৰক সূচক। এটা সৰু উদাহৰণ দিব বিচাৰিছোঁ। আমাৰ কাপোৰত যদি হালধিৰ দাগ লাগি থাকে, তেন্তে চাবোন মাৰি দিয়াৰ লগে লগে ই ৰঙচুৱা হৈ পৰে। আৰু আমি জানো চাবোন এবিধ ক্ষাৰকীয় গুণসম্পন্ন, য'ত ক্ষাৰ নিহিত হৈ থাকে। গতিকে এইটোৰ পৰা এটা ইণ্ডিকেটৰ আমি নিজেই আমাৰ দৈনন্দিন জীৱনত চলি থকা কামৰ পৰাই ক'ব পাৰোঁ যে ক্ষাৰকীয় মাধ্যমত হালধি যদি দিওঁ, তেন্তে ই ৰঙা ৰঙলৈ পৰিৱৰ্তন হ'ব। একেদৰে ৰঙা বন্ধাকবিৰ পাত বা ঠিক তেনেকৈ হাইড্ৰেঞ্জিয়া, পিটুনিয়া, এই সকলোবিলাক হৈছে কিছুমান প্ৰাকৃতিক উৎস, যাৰ দ্বাৰা আমি এচিড নে ক্ষাৰকৰ দ্ৰৱ চিনাকি হ'ব পাৰোঁ। একেদৰে সাংশ্লেষিক সূচকৰ কথালৈ গৈছোঁ। সাংশ্লেষিক সূচকৰ ভিতৰত দুটা উদাহৰণৰ বিষয়ে লিখিছে।
এটা হ'ল মিথাইল অৰেঞ্জ আৰু ফিনল। এতিয়া এই এচিড ক্ষাৰকৰ মাধ্যমত কিছুমান দ্ৰৱৰ দিলে গোন্ধৰো পৰিৱৰ্তন হয় আৰু এই যিবিলাক পদাৰ্থৰ দ্বাৰা আম্লিক বা ক্ষাৰীয় মাধ্যমত গোন্ধৰ পৰিৱৰ্তন হয় এইবিলাকক ঘ্ৰাণেন্দ্ৰিক সূচক বুলি কোৱা হয়। উদাহৰণস্বৰূপে পিঁয়াজৰ ৰস, ভেনিলা, লং এইবিলাকে এচিড ক্ষাৰীয় মাধ্যমত সিহঁতৰ গোন্ধৰ পৰিৱৰ্তন কৰে, যাক আমি ঘ্ৰাণেন্দ্ৰিক সূচক বুলি কওঁ, বা পৰীক্ষাত কেতিয়াবা ঘ্ৰাণেন্দ্ৰিক সূচকৰ উদাহৰণ আহিব পাৰে। মই দুটামান ছাত্ৰ ছাত্ৰীৰ সহায়ক হোৱাকৈ এই গোটেইখিনি কথা কিতাপত পঢ়িলে তেওঁলোকে পাব আৰু বুজিও পাব। সৰু বুদ্ধি এটাও শিকাই দিছোঁ আৰু লগতে কেইটামান নোটো তেওঁলোকক দেখুৱাব বিচাৰিছোঁ। এই যি বন্ধৰ দিনকেইটাত আমাৰ বিশেষকৈ পাঠদান কাৰ্যসূচী বন্ধ থকা দিনকেইটাত তেওঁলোকে ঘৰতে বহি হয়তো ছ'চিয়েল মিডিয়াৰ জৰিয়তে এই কথাখিনি তেওঁলোকে নোট কৰি ল'ব পাৰিব। গতিকে নোটখিনি মই ছাত্ৰ ছাত্ৰীসকলক দেখুৱাব বিচাৰিছোঁ। প্ৰথম জনাইছিলোঁ ছাত্ৰ ছাত্ৰীসকলক যে এচিড আৰু ক্ষাৰকৰ দুটা ভৌতিক ধৰ্ম লিখা। তেন্তে ইয়াত লিখা আছে, দেখিছে চাগে ছাত্ৰ ছাত্ৰীসকলে, দেখিব এচিডৰ সোৱাদ টেঙা, এচিডে নীলা লিটমাছ ৰঙা কৰে। বুদ্ধিটো শিকাই দিছোঁ যে এচিড ডেঞ্জাৰ আৰু ৰঙা ৰং ডেঞ্জাৰ। গতিকে এচিডে সদায় ৰঙা কৰিব। কাক ৰঙা কৰিব? নীলা লিটমাছক ৰঙা কৰিব। দ্বিতীয়তে ক্ষাৰকৰ ভৌতিক ধৰ্মলৈ গৈছোঁ। ক্ষাৰকৰ সোৱাদ তিতা, ক্ষাৰকে ৰঙা লিটমাছ নীলা কৰে। এতিয়া লিটমাছৰ ওপৰতো কৈছিলোঁ যে লিটমাছ ক'ৰ পৰা প্ৰস্তুত কৰা হয়। তেতিয়া আমি ক'ম যে 2 নম্বৰ প্ৰশ্নটো, লিটমাছৰ দ্ৰৱ ক'ৰ পৰা প্ৰস্তুত কৰা হয়? লাইকেন নামৰ জীৱৰ পৰা ইয়াক প্ৰস্তুত বা নিষ্কাশন কৰা হয়। দুটা প্ৰাকৃতিক আৰু সাংশ্লিক এচিড ক্ষাৰকৰ সূচকৰ নাম লিখিব দিছোঁ। আৰু আমাৰ যি SSLCৰ পৰীক্ষা হয়, মেট্ৰিক পৰীক্ষা হয়, প্ৰায় এই উদাহৰণবিলাক আহে, সাংশ্লিক সূচকৰ উদাহৰণ বিশেষকৈ আহে। গতিকে প্ৰাকৃতিকৰ ক্ষেত্ৰত দুটা কৈছোঁ যদিও প্ৰায়কেইটাই লিখি থোৱা আছে, হালধি, লিটমাছ, ৰঙা বন্ধাকবিৰ পাত, হাইড্ৰেঞ্জিয়া ফুল, পিটুনিয়া, জিৰেনিয়াম ইত্যাদি। ছাত্ৰ ছাত্ৰীসকলে পঢ়িলে নিশ্চয় এই কথাখিনি জানিব পাৰিব। সাংশ্লেষিক সূচকৰ ভিতৰত মিথাইল অৰেঞ্জ আৰু ফিনলফথেলিন। ইয়াৰ পিছত ঘ্ৰাণেন্দ্ৰিক সূচকৰ কথা কৈছিলোঁ, অৰ্থাৎ কিছুমান পদাৰ্থই আম্লিক আৰু ক্ষাৰকীয় মাধ্যমত গোন্ধৰ পৰিৱৰ্তন কৰে, যাক আমি ঘ্ৰাণেন্দ্ৰিক সূচক বুলি কওঁ, যেনে পিঁয়াজৰ ৰস, ভেনিলাৰ লং ইত্যাদি। এতিয়া এই যিখিনি কথা ছাত্ৰ ছাত্ৰীসকলক এই ভিডিঅ'টোৰ জৰিয়তে জনাইছোঁ, ইয়াৰ ওপৰত এটা প্ৰশ্নও আছে। কিতাপখনৰ এই প্ৰথম কথাখিনিৰ পিছতে প্ৰশ্নটো ছাত্ৰ ছাত্ৰীসকলে দেখা পাব। অৰ্থাৎ দেখুৱাব বিচাৰিছোঁ ছাত্ৰ ছাত্ৰীসকলৰ প্ৰথমটো প্ৰশ্ন, অৰ্থাৎ কিতাপৰ 18 পৃষ্ঠাৰ যিটো কুৱেশ্যন নম্বৰ 1 প্ৰশ্নাৱলী, তোমাক 3টা পৰীক্ষা নল দিয়া হৈছে। সিহঁতৰ এটাত পাতিত পানী, ডিষ্টিল ৱাটাৰ, অৰ্থাৎ কেৱল পানীৰহে তাত অণু থাকিব, বেলেগ দ্ৰব্য মিহলি হৈ নাথাকে, তেনেকুৱা পানী হ'ল পাতিত পানী। আন দুটাত ক্ৰমে এটাত এচিডৰ দ্ৰৱ আৰু এটাত ক্ষাৰকীয় দ্ৰৱ আছে। যদি তোমাক কেৱল ৰঙা লিটমাছ কাগজ দিয়া হয়, তেন্তে প্ৰতিটো পৰীক্ষা নলত থকা দ্ৰৱসমূহ কিদৰে চিনাক্ত কৰিবা? এইটো এটা বছৰ আমাৰ SSLC পৰীক্ষাত আহিছেও। খুব এটা ধুনীয়া প্ৰশ্ন আৰু ছাত্ৰ ছাত্ৰীসকলে হয়তো বুজি পাইছে যদি উত্তৰটো নিজেও দিব পাৰিব যে এচিড, ক্ষাৰক আৰু পাতিত পানীৰ 3টা দ্ৰৱ আছে আৰু আমাক কেৱল দিছে ৰঙা লিটমাছ। গতিকে আমি জানো যে পাতিত পানীৰ দ্ৰৱত লিটমাছ ৰঙাই হওক বা নীলাই হওক কোনো বৰণৰ পৰিৱৰ্তন নহয়। এচিড আৰু ক্ষাৰকৰ মাধ্যমতে ইয়াৰ বৰণৰ পৰিৱৰ্তন ঘটিব। গতিকে ৰঙা লিটমাছ দিছে যিহেতু, ৰঙা লিটমাছ যদি আমি এচিডৰ দ্ৰৱত দিওঁ তেন্তে ৰঙা লিটমাছ ৰঙাই হৈ থাকিব। এইটো এটা ভুল ধাৰণা কেতিয়াবা ছাত্ৰ ছাত্ৰীসকলৰ মাজত আহে, যে কোনো ছাত্ৰ ছাত্ৰীয়ে কয় এচিডে নীলা লিটমাছ ৰঙা কৰে, ৰঙা লিটমাছ নীলা কৰে। আচলতে কথাটো ভুল। এচিডে কেৱল নীলা লিটমাছে ৰঙা কৰিব, ৰঙা লিটমাছৰ কোনো বৰণৰ পৰিৱৰ্তন নকৰে। একেদৰে ক্ষাৰকবিলাকেও কেৱল ৰঙা লিটমাছক নীলা কৰিব, নীলা লিটমাছৰ কোনো বৰণৰ পৰিৱৰ্তন নকৰে। গতিকে দ্ৰৱ 3টা আমি সজাই লৈ তাত যদি আমি ইয়াক বিজ্ঞানগাৰতো আমি নিজেও কৰি পেলাই ইয়াৰ উত্তৰ উলিয়াব পাৰোঁ। তথাপিও মই ইয়াৰ জৰিয়তে আমি বিজ্ঞানগাৰত যিহেতু নাই, মই ঘৰৰ কোঠাৰ পৰাই ছাত্ৰ ছাত্ৰীসকলৰ জ্ঞাতাৰ্থে জনাইছোঁ। 3টা দ্ৰৱত যদি আমি ৰঙা লিটমাছ টুকুৰাৰ দ্বাৰা পৰীক্ষা কৰোঁ, তেন্তে যিটো পৰীক্ষা আমাৰ যিটো দ্ৰৱ আছিল য'ত ৰঙা লিটমাছ নীলা হৈ পৰিব, সেইটো কিহৰ হ'ব বাৰু? ক্ষাৰকৰ দ্ৰৱ। এতিয়া বাকী ৰৈ যোৱা দ্ৰৱ দুটাত
পুনৰ ৰঙা লিটমাছ হৈ গ'ল নীলা। গতিকে নীলা লিটমাছ টুকুৰা আনি বাকী দুটা দ্ৰৱত যেতিয়া ডুবাই দিম, যিটো দ্ৰৱত পুনৰ ৰঙা ৰঙলৈ পৰিৱৰ্তন ঘটিব সেইটো হ'ব এচিডৰ দ্ৰৱ। আনহাতে যিটো দ্ৰৱত ৰঙা বা নীলা দুইটা লিটমাছৰ কাৰো পৰিৱৰ্তন নঘটিল সেইটো হ'ব পাতিত পানী ডিষ্টিল ৱাটাৰৰ দ্ৰৱ। গতিকে ইয়াত কেৱল ৰঙা লিটমাছ দিছে, সেই কথাটোৰ ওপৰত ছাত্ৰ ছাত্ৰীসকলে যে গুৰুত্ব দিয়ে। গতিকে প্ৰথমে লিখিব ছাত্ৰ ছাত্ৰীসকলে যে ৰঙা লিটমাছ য'ত নীলা হ'ল সেইটো হ'ব ক্ষাৰকৰ দ্ৰৱ, আৰু নীলা হৈ পৰা এতিয়া লিটমাছ টুকুৰা পুনৰ যিটো দ্ৰৱত ডুবাই দিলে ৰঙা হৈ পৰিব সেইটো হ'ব এচিডৰ দ্ৰৱ। আনহাতে বৰণৰ পৰিৱৰ্তন নকৰা দ্ৰৱটো হ'ব পাতিত পানীৰ দ্ৰৱ। নেক্সট আমাৰ 2.1ত ছাত্ৰ ছাত্ৰীসকলে পঢ়িবলৈ পাব এচিড আৰু ক্ষাৰকৰ ৰাসায়নিক ধৰ্মৰ জ্ঞান। এতিয়ালৈকে যিমানখিনি কথা জনাই আছিলোঁ এই গোটেইবিলাক এচিড আৰু ক্ষাৰক সম্পৰ্কীয় ভৌতিক গুণাগুণ আমি পঢ়িবলৈ যাম। ছাত্ৰ ছাত্ৰীসকলক ইয়াতে যিটো উত্তৰ মই 1 নম্বৰৰ প্ৰশ্নটোৰ উত্তৰ কৈ আছিলোঁ এইটো লিখাও আছে, গতিকে জনাই দিছোঁ। ছাত্ৰ ছাত্ৰীসকলে ভাবিছোঁ নিজে লিখিব পাৰিব, যিটো ৰাসায়নিক ধৰ্মলৈ যাব বিচাৰিছোঁ। সেইকাৰণে এইখিনিতে এচিড আৰু ক্ষাৰক ছাত্ৰ ছাত্ৰীসকলে হয়তো চিনি পায়েই, তথাপিও যদি কোনো ছাত্ৰ ছাত্ৰীয়ে নাজানে তেন্তে দুটামান এচিড আৰু ক্ষাৰক চিনাকি কৰি ল'বলৈ ওলাইছোঁ। যেনে HCl, যাক হাইড্ৰজেন ক্লৰাইড বুলি কয়, আৰু এচিড হিচাপে আমি পঢ়িলে হাইড্ৰক্লৰিক এচিড বুলি ক'ম। H2SO4 ছালফিউৰিক এচিড, HNO3 নাইট্ৰিক এচিড। ঠিক তেনেকৈ ক্ষাৰক বা আৰু বহু ধৰণৰ এচিড আছে। 3টা এচিডৰ নামেই ছাত্ৰ ছাত্ৰীসকলক চিনাকি কৰিছোঁ। ইয়াতে কোৰ্চটো দীঘলীয়া নহওক, ছাত্ৰ ছাত্ৰী বিজ্ঞানখনৰ বেছি টান নাপাওক। এচিটিক এচিড বা ইথানোইক এচিড, CH3COOH এনেধৰণৰ এচিডবিলাকো পিছৰ পাঠবিলাকত যেনে কাৰ্বন চেপ্টাৰত পঢ়িবলৈ পাব ছাত্ৰ ছাত্ৰীসকলে, আৰু সদ্যহতে 3টা এচিডৰ জৰিয়তেও ছাত্ৰ ছাত্ৰীসকলে জানিব পাৰিব। ক্ষাৰক ছডিয়াম হাইড্ৰক্সাইড, পটাছিয়াম হাইড্ৰক্সাইড, কেলছিয়াম হাইড্ৰক্সাইড, মেগনেছিয়াম হাইড্ৰক্সাইড, এমনিয়াম হাইড্ৰক্সাইড ইত্যাদি। কিন্তু এটা কথা নিশ্চয় মন কৰিছে যে সকলোবিলাক এচিডত এটা কমন বস্তু আছে, সেইটো হ'ল হাইড্ৰজেন, আৰু ক্ষাৰকত এটা কমন বস্তু আছে, সেইটো হ'ল হাইড্ৰক্সাইড গ্ৰুপ। আৰু যি কি নহওক এইকেইটা চিনাকি হ'লে আমাৰ ধৰ্মবিলাক পঢ়িবলৈ খুবেই ভাল হ'ব। আৰু এতিয়া ধৰ্মবিলাকলৈ যাওঁতে কিতাপত ধৰ্মবিলাক দি থোৱা আছে। মই এটা নতুন ষ্টাইলত ছাত্ৰ ছাত্ৰীসকলক পঢ়াৰ বাবে সুবিধা কৰি দিব বিচাৰিছোঁ। এখন ফৰ্মুলাৰ চাৰ্ট কৰি দিব বিচাৰিছোঁ, যিখনৰ মতে ছাত্ৰ ছাত্ৰীসকলে মনত ৰাখিবলৈ হয়তো ভাল পাব, আৰু সেই চাৰ্টখন ইউজ কৰি বিভিন্ন ধৰণৰ যৌগৰ ক্ষেত্ৰত তাক এপ্লাই কৰি বিভিন্ন ধৰণৰ উত্তৰৰ সমাধানবিলাক পাব পাৰিব। বাৰু চাৰ্টখনৰ প্ৰসংগলৈ গৈছোঁ। তেন্তে প্ৰথম এচিডৰ এটা ধৰ্ম লিখি থোৱা আছে, নিশ্চয় দেখিছা ছাত্ৰ ছাত্ৰীসকল চাগে। এচিডে ধাতুৰ লগত বিক্ৰিয়া কৰিছে, অৰ্থাৎ এচিড যোগ ধাতু উৎপন্ন হৈছে লৱণ আৰু হাইড্ৰজেন গেছ। এতিয়া আমি এচিডৰ ক্ষেত্ৰত উদাহৰণ দিছিলোঁ হাইড্ৰক্লৰিক এচিড। ধাতু এটা আমি ইচ্ছা কৰি নিজেই ল'ব পাৰোঁ, ছডিয়ামৰ লগতে উদাহৰণ এটা দিলোঁ। তেন্তে ছডিয়ামৰ লগত বিক্ৰিয়া কৰিলে উৎপন্ন হ'ব ছডিয়াম ক্লৰাইড আৰু হাইড্ৰজেন গেছ। বা হাইড্ৰক্লৰিক এচিডৰ পৰিৱৰ্তে পৰীক্ষাত ছালফিউৰিক এচিডক ছডিয়ামৰ লগত বিক্ৰিয়া কৰিলে কি হ'ব বুলি সুধিলে, তেতিয়া ছালফিউৰিক এচিডে ছডিয়ামৰ লগত বিক্ৰিয়া কৰি ছডিয়াম ছালফেট আৰু হাইড্ৰজেন উৎপন্ন কৰিব। গতিকে ইয়াতে যিকোনো ধাতুৰ লগত আমি এচিডৰ বিক্ৰিয়া এই ধৰ্মটোৰ জৰিয়তে ক'ব পাৰোঁ। আৰু ছাত্ৰ ছাত্ৰীসকলে সদায় মনত ৰাখিব যে এচিডে ধাতুৰ লগত বিক্ৰিয়া কৰি সদায় হাইড্ৰজেন গেছ, এটা বিশেষ গেছ উৎপন্ন কৰে, সেইটো হ'ল হাইড্ৰজেন গেছ, আৰু লৱণ উৎপন্ন কৰে। দ্বিতীয় ধৰ্মটোলৈ যাব বিচাৰিছোঁ। এচিডে সদায় ধাতৱ কাৰ্বনেট আৰু হাইড্ৰজেন কাৰ্বনেট মূলকৰ লগত যদি ধাতু লগ লাগি থাকে সেইবিলাকেই হ'ল ধাতৱ কাৰ্বনেট। আৰু যিটো হাইড্ৰজেন কাৰ্বনেট, যাৰ পুৰণি নাম বাইকাৰ্বনেট, এই ধাতৱ হাইড্ৰজেন কাৰ্বনেট বা বাইকাৰ্বনেটৰ লগত বিক্ৰিয়া কৰি বিটোত দেখিছে চাগে ছাত্ৰ ছাত্ৰীসকলে সদায় লৱণ, পানী আৰু কাৰ্বন ডাই অক্সাইড উৎপন্ন কৰে। এতিয়া এচিড হাইড্ৰক্লৰিক এচিডক আমি এটা ধাতৱ কাৰ্বনেট ছডিয়াম কাৰ্বনেটৰ লগত যদি বিক্ৰিয়া কৰিবলৈ দিওঁ তেন্তে ফৰ্মুলা মতে পানী আৰু কাৰ্বন ডাই অক্সাইড থাকিব। তেন্তে আমি পানী আৰু কাৰ্বন ডাই অক্সাইডৰ পাৰ্টটো আঁতৰাই দিলে আমাৰ ৰৈ যাব ছডিয়াম আৰু ক্লৰিন, আৰু ছডিয়াম আৰু ক্লৰিনে লগ লাগি লৱণটো অৰ্থাৎ ছডিয়াম ক্লৰাইড প্ৰস্তুত কৰিব, যিটো আমি খোৱা নিমখ বুলিও কওঁ ছডিয়াম ক্লৰাইডক।
নেক্সট হাইড্ৰক্লৰিক এচিডক আমি যেতিয়া সোডিয়াম হাইড্ৰোজেন কাৰ্বনেট এটা বাইকাৰ্বনেটৰ উদাহৰণো দিছোঁ এই সোডিয়াম ক্লোৰাইড বা সোডিয়াম হাইড্ৰোজেন কাৰ্বনেটক হাইড্ৰক্লৰিক এচিডৰ লগত বিক্ৰিয়া কৰিবলৈ দিলে একেই ফৰ্মুলাৰ মতে পানী আৰু কাৰ্বন ডাই অক্সাইড ৰিলিজ হ'ব আৰু লগত সোডিয়াম ক্লোৰাইড প্ৰস্তুত হ'ব ঠিক তেনেকৈ এচিড আৰু ক্ষাৰকৰ বিষয়ে পঢ়ি আছোঁ গতিকে এইটো ক্ষাৰকৰ ধৰ্মৰ ক্ষেত্ৰতো আমি লিখিব পাৰিম দুইটাৰ বাবে একেই উমৈহতীয়া ধৰ্ম যে এচিডে ক্ষাৰকৰ লগত বিক্ৰিয়া কৰি লৱণ আৰু পানী প্ৰস্তুত কৰে আমি হাইড্ৰক্লৰিক এচিডক সোডিয়াম হাইড্ৰক্সাইডৰ লগত বিক্ৰিয়া কৰি সোডিয়াম ক্লোৰাইড আৰু পানী পাম বা সালফ্ৰিক এচিডক দিলোঁ আন এটা ক্ষাৰক পটাছিয়াম হাইড্ৰক্সাইডৰ লগত তেন্তে পটাছিয়াম সালফেট আৰু তেনেকৈ কিতাপত থকা আমি চতুৰ্থটো ধৰ্মলৈ গৈছোঁ এচিডে যিবিলাক ধাতুৰ অক্সাইড তাৰ লগত বিক্ৰিয়া কৰি লৱণ আৰু পানী প্ৰস্তুত কৰে অৰ্থাৎ হাইড্ৰক্লৰিক এচিডক সোডিয়াম অক্সাইড সোডিয়াম ক্লোৰাইড আৰু পানী প্ৰস্তুত হ'ব বা সালফ্ৰিক এচিডক ক্ষাৰকৰ ধৰ্মলৈ যাব বিচাৰিছোঁ ক্ষাৰকবিলাকেও ধাতুৰ লগত বিক্ৰিয়া কৰি লৱণ আৰু হাইড্ৰোজেন গেছ উৎপন্ন কৰে এটা ক্ষাৰক সোডিয়াম হাইড্ৰক্সাইড আৰু জিংক ধাতুৰ লগত কৰা উদাহৰণ যদি লওঁ তেন্তে সোডিয়াম জিংকেট Na2ZnO2 আৰু প্লাছ হাইড্ৰোজেন গেছ উৎপন্ন হ'ব এতিয়া আমি যেনেকৈ এচিড আৰু ধাতুৰ লগত বিক্ৰিয়া পাইছিলোঁ ক্ষাৰক আৰু ধাতুৰ বিক্ৰিয়াও পালোঁ দুই ক্ষেত্ৰতে জানিলোঁ দুই ক্ষেত্ৰতে হাইড্ৰোজেন গেছ আৰু লৱণ প্ৰস্তুত হৈছে এতিয়া ক্ষাৰকৰ দ্বিতীয় বিক্ৰিয়াটো আমি যদি এচিডৰ সৈতে কম্পেয়াৰ কৰোঁ তেন্তে কাৰ্বনেট বা ধাতব কাৰ্বনেটৰ লগত ক্ষাৰকৰ তেনে বিক্ৰিয়া নাই কাৰণ সেই কাৰ্বনেট বা হাইড্ৰোজেন কাৰ্বনেটবিলাকো প্ৰায় ক্ষাৰকীয় প্ৰকৃতিৰে আৰু নেক্সট তৃতীয়টোলৈ যদি যাওঁ ক্ষাৰক আৰু এচিডৰ মাজত বিক্ৰিয়া যিটো ইতিমধ্যে এচিডৰ প্ৰসংগত কৈছোঁ যে ক্ষাৰক বা এচিড দুইটাই উভয়ে বিক্ৰিয়া কৰি সদায় লৱণ আৰু পানী প্ৰস্তুত কৰে এটা সোডিয়াম হাইড্ৰক্সাইড আৰু হাইড্ৰক্লৰিক এচিডৰ মাজৰ বিক্ৰিয়াটো যদি উদাহৰণ হিচাপে পাওঁ তেন্তে পানী প্ৰস্তুত হ'ব আৰু তাতে বাকি ৰোৱাগিটাৰ দ্বাৰা সৃষ্টি হ'ব লৱণটো সোডিয়াম ক্লোৰাইড আৰু এই যিটো বিক্ৰিয়া কৈছোঁ যে এচিড আৰু ক্ষাৰকৰ মাজত বিক্ৰিয়া এইটো এটা প্ৰশ্ন আহে এই বিক্ৰিয়াটোক প্ৰশমন বিক্ৰিয়া বুলি কয় ইয়াৰ পিছৰ পৰ্যায়ত এই প্ৰশমন বিক্ৰিয়াৰ ডেফিনেশ্যন বা ইয়াৰ বিষয়ে ছাত্ৰ ছাত্ৰীসকলক জনাম এতিয়া মাত্ৰ মই চাৰ্টখনৰ প্ৰসংগলৈ গৈছোঁ এই চাৰ্টখনৰ আকাৰত পঢ়িলে ছাত্ৰ ছাত্ৰীসকলৰ হয়তো সুবিধা হ'ব নেক্সট ক্ষাৰকৰ যিটো ধৰ্ম কিতাপত আছে আমি দেখিছোঁ এচিডে ধাতব অক্সাইডৰ লগত বিক্ৰিয়া কৰিছে তেন্তে ক্ষাৰকবিলাকে অধাতব অক্সাইডৰ লগত বিক্ৰিয়া কৰিব আৰু অধাতব অক্সাইডৰ লগত বিক্ৰিয়া কৰি লৱণ আৰু পানী প্ৰস্তুত কৰিব এটা ক্ষাৰক সোডিয়াম হাইড্ৰক্সাইডৰ উদাহৰণ ল'লোঁ অধাতব অক্সাইড যেনেকৈ ধাতব অক্সাইড সোডিয়াম অক্সাইড ধাতুৰ লগত থকা অক্সিজেন আৰু অধাতব অক্সাইড বুলি ক'লে কাৰ্বন ডাই অক্সাইডক যদি লওঁ তেন্তে সোডিয়াম কাৰ্বনেট আৰু পানী প্ৰস্তুত হ'ব গতিকে দেখিলোঁ যে প্ৰায়বিলাক বিক্ৰিয়াতেই প্ৰস্তুত হোৱা প্ৰডাক্ট হৈছে লৱণ আৰু পানী ইয়াৰে ব্যতিক্ৰম হৈছে কেৱল ধাতুৰ লগত য'ত পানী প্ৰস্তুত নহয় হাইড্ৰোজেন হৈছে আৰু এটা সৰু কথা মনত ৰাখিম যে এচিডে কাৰ্বনেটৰ যি হাইড্ৰোজেন কাৰ্বনেটৰ লগত বিক্ৰিয়া কৰিছে এই ক্ষেত্ৰতো লৱণ আৰু পানী হৈছে কিন্তু কিছু পৰিমাণে কাৰ্বন ডাই অক্সাইড গেছৰ সৃষ্টি হৈছে গতিকে এই চাৰ্টখনৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব বুলি ভাবিছোঁ আজিলৈ বিশেষ দীঘলীয়া নকৰোঁ আজি ভৌতিক গুণাগুণখিনি এচিড আৰু ক্ষাৰকৰ জনাইছোঁ আৰু লগতে চাৰ্টখনৰ এটা চমু বিৱৰণ দিছোঁ ইয়াৰ পিছৰটো ভিডিঅ'ত ছাত্ৰ ছাত্ৰীসকলক এই এচিড আৰু ক্ষাৰকৰ আন কথাবিলাক আৰু এই চাৰ্টখনৰ জৰিয়তে আন ধৰ্মবিলাক ছাত্ৰ ছাত্ৰীসকলক জনাব বিচাৰিম ভাবিছোঁ এই ভিডিঅ'টোৰ জৰিয়তে এই বন্ধৰ দিনকেইটাত হয়তো ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব ধন্যবাদ ইয়াৰ পিছৰ ভিডিঅ'টো আমি কালিলৈ নেক্সট ডে ছাত্ৰ ছাত্ৰীসকলৰ বাবে প্ৰস্তুত কৰি ছ'চিয়েল মিডিয়া